এই কথাটো মই বুজি পোৱা নাই আজি কেবা দিন ধৰি ৰাজ্যসভাৰ এই কথাটো ওলাই আছে কিবা হৰ্চ ট্ৰেডিং অন্যান্য কথা মই আপোনালোক কৈছোঁ নিৰ্বাচন ঘোষণা হওক নিৰ্বাচন আয়োগে ঘোষণা কৰক ৰাজ্যসভাৰ ইলেকশ্যন দুইখন আসন ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰগোষ্ঠী জিতিবলৈ সক্ষম হ'ব চ' মই বাৰ বাৰ কৈ আছোঁ তেওঁলোকে ফ্ৰাষ্ট্ৰেশ্যন আছে ক'ত কি ভুগি ফুৰিছে তেওঁলোকে জানে হীনমনতাত ভুগিছে কংগ্ৰেছ মই ক'লোঁ কি কংগ্ৰেছ হীনমনতাত ভুগিছে ফ্ৰাষ্ট্ৰেশ্যনত আছে মই ক'লোঁ কি তেওঁলোকে হীনমনতাত ভুগি আছে তেওঁলোকৰ বানপানী গৰাখহনীয়া ৰোধ কৰক ডিজাষ্টাৰ মেনেজমেণ্ট কৰক হা পাৰ্কু পাইন দিয়ে কি পাইন দিয়ে যে তেওঁলোকে জানিব কিন্তু ভূপেন বৰা আজি আজিও কৈছে যে কিনা বেচাৰ দোকান নবনাব বিজেপিয়ে কোনো কিনা বেচাৰ কাম নকৰে বিজেপি উন্নয়নৰ কাম কৰে প্ৰগতিৰ কাম কৰে শশীকান্তটো দেৰি হ'ব এতিয়া আনুষ্ঠানিকতা এতিয়াও মানে আনুষ্ঠানিকভাৱে তেওঁ যোগদান হোৱা নাই এইটো দলত তেওঁ প্ৰত আছে না আমি আমাৰ কাৰ্যকৰ্তা পঢ়াই লৈছোঁ আমি জনসাধাৰণৰ পৰা চান্দা ল'ব যোৱা নাইতো তেওঁ নাজানে নেকি কোনো ব্যৱসায়ীৰ পৰা আমি পইচা লোৱা নাই আমাৰ যিবিলাক আমি বাৰ বাৰ কৈছোঁ যে কোনো ব্যৱসায়ী কোনো বিষয়া কৰ্মচাৰীৰ পৰা আমি পইচা নলওঁ যিসকল আমাৰ শুভাকাংক্ষী যিসকল আমাৰ কাৰ্যকৰ্তা আমি তেওঁলোকৰ পৰা এই ধনৰাশি লৈছোঁ তেওঁলোকে কোনে ক'ব পাৰিব যে আমি কাৰোবাৰ পৰা চান্দা লৈছোঁ আগতে তেওঁলোকে কিমান লৈছে তেওঁলোকে নিজে চান্দা লয় তেওঁলোকে নিজে চান্দা বাঢ়ি আকৌ চাওক এতিয়া আমাৰ মিত্ৰগোষ্ঠী বহা নাই আমাৰ নেতৃত্ব আমি বহিম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত ইউ পি পি এল অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টী তিনিওটা দল বহি আমাৰ মিত্ৰগোষ্ঠী বহি আমি সঠিক পথ আমি নিৰূপণ কৰিম য'ত কোন দলে কোনটো আসন খেলিব নৰম নহয় বি পি এফ দলৰ সন্মানীয় বিধায়কসকল আমাৰ শাসকীয় পক্ষৰ মজিয়াত তেওঁলোকে থাকিব অৰ্থাৎ শাসকীয় পক্ষৰ লগত থাকিব হাগ্ৰামাই বেয়া পালে কথা নহয় অসমৰ ৰাইজে আমাক ভাল পালে হ'ল কোনোবা হাগ্ৰামাই বেয়া পাব ভাল পাব তালৈ আমি ৰাজনীতি কৰা নাই নহয় মই ক'লোঁ কি আপোনাক বাইদেউ তেওঁলোকৰ বিধায়কসকলে আগবাঢ়ি আহিছে যে আমি ফ্ল'ৰত থাকিম শাসকীয় পক্ষলৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যি আজি বিৰামহীন প্ৰগতিৰ লক্ষ্যৰেই সংস্কাৰমুখী যাত্ৰা আৰম্ভ কৰিছে তাত তেওঁলোক আপ্লুত আছে সেইকাৰণে তেওঁলোকে কৈছে যে আমিও ইয়াত সহযোগিতা দিম